মোৰ বাইকখন কিন্তু বৰ ধুনীয়া হৈছে দেই। কলপুলিকেইটা ৰুইছিলোঁ যোৱা বুলি, এতিয়া সেই কলবোৰ লাগিব হৈছে আৰু। বহুত খুচৰি কৰি থাকোঁ কাৰণে আমাৰ বাইকখন বৰ ধুনীয়াকৈ চবে ঘূৰি ঘূৰি চাই যায়। ৰ'দটো বৰ ধুনীয়াকৈ ওলাইছে পাই, অকণমান বহি পেলাই ৰ'দ অকণ লৈহে লওঁ ঠাণ্ডা দিন। তাতে ঠাণ্ডাটো বৰ পটকৈ পৰি গ'ল দেই, বেলেগ ঠাণ্ডা লাগিছে। মনত তেনু আজি কিহৰে নাচোন, ওলাহে নধৰে নতুন নতুন উৱাৰ হাঁহিত চেঁচা বতাহ যাকে দৰদি দৰদি এহেজাৰ ঢৌ তোলে। পেটুকন মই আজিয়ে যামগে, মই নাথাকো। অ মেমনি পেহী, কি হ'ল, কেলে কান্দিছে হয়নে? মোক ন ছোৱালী বায়েকে বহুত বেয়াকে কৈছে। চেপেটি বেলাজনীয়ে মোক কৈছে বোলে এখন আপোনালোকৰ ঘৰ নহয় বোলে, আপুনি কেতিয়া যাব মোক সুধিছে, মোক বহুত অপমান কৰিছে। মই মেমনি ফেচ টু ফেচ কথা কোৱা মানুহ, মোক এনেকৈ অপমান কৰিলে মই সহ্য কৰিব নোৱাৰো। কি কেলে তেনেকৈ কৈছে আকৌ? নেজানো, মোক কৈছে বোলে খাবলৈ নোপোৱা জাত বোলে, ভিকহুত জাত বোলে, ইয়াত আহি আহি পৰি থাকেহি নেকি বোলে। মোক কৈছে বোলে কিহৰ কাৰণে বোলে ইয়াত থাকিব লাগে বোলে, মোৰ ভনীজনী ঘৰ পাবলৈ এতিয়াই ওলাই যাওক বোলে, তালিটো পেলালো। মোক ইমান অপমান কৰিছে, আজি মোক কেঁকা জীয়াই থকা হ'লে মোক এনেকুৱা কথা ক'ব নোৱাৰে। চেপেটি বাই আপোনাক তেনেকৈ কেলে ক'ব? মই এতিয়া চেপেটি বাইদেউ সুধিমগৈ, ৰ'ব, আপোনাক কেলে এনেকৈ কৈছে? শুনি যা আৰু কিবা কিবি কৈছে। আৰু কি কৈছে? এইটোতো নাই কোৱা বুলিয়ে ক'ব ন? ৰ'ব মই এতিয়া সুধোগে, মোৰ ঘৰ মোৰ কথা, তেখেতে তেনেকে ক'বলে কোন? জুইকুৰা ভালকে লগাইছো, এতিয়া চাবি ৰ চেপেটি, তোক যদি পেটুকনে ঢকিয়াত বাহিৰ কৰিব নাই ঘৰৰ পৰা চাই ল'বিটা। মেমনি হয় মোৰ নাম, মেমনি, এনেকুৱা তলে তলে জুই লগাই দিব পাৰোঁ নহয়, ঘৰ ধ্বংস কৰি দিব পাৰোঁ মই, বেছি টাইম নালাগে ঘৰ ধ্বংস কৰোঁতে। মই পেটুকনৰ লগত এই ৰেণু বোলাজনীও কাজিয়া লগাই দিব পাৰোঁ, মোৰ এনেকুৱা কেপাচিটি আছে। মোৰ লগত মুখে মুখে কাজিয়া লাগিবলৈ আহে, চেপেটি চাই থাক তোৰ অৱস্থা কি হয় এতিয়া। মই যি কৰিব লাগে কৰি দিলোঁ, এতিয়া পেটুকনে কৰিব যি কৰিব লাগে। মইহে বুদ্ধি ভাড়া কৰি বিয়াখন দিলো, নহলে সাতটা জনমতো এনেকুৱা এটা ঘৰ নাপায় নহয়। আমাৰ ৰেণুৱে ঘৰ থাকি এটা নিজৰ ঘৰলৈ যাবলৈ মন নোযোৱা হ'ল নহয়, কেঁচা ঘৰ আমাৰ গোটেইখন কেঁচু মতা ওলাই গোটেই সেই দৰা চুকে চুকে, এইটো কেনেকুৱা জেকা ঘৰ আৰু। আপুনি কিহৰ কাৰণে মেমনি পেহীক আমাৰ ঘৰৰ পৰা ওলাই যাবলৈ কৈছে, কিহৰ অধিকাৰত কৈছে আপুনি? এইবোৰ মই ভাল দেখা নাই কিন্তু, মেমনি পেহীয়ে খুব কান্দিছে। ইনে কৈছে সঁচাকৈ কৈছে নাজানো, কিন্তু তেনেকৈ কোৱাৰ কাৰণে মোৰ ভাল লগা নাই কিন্তু, খুব কান্দিছে মেমনি পেহীয়ে, মোৰ দেউতা জীয়াই থকা হ'লে বোলে তেনেকুৱা কথা শুনিব নাপায় বুলি কৈছে। মই কিন্তু কথাটো ভাল পোৱা নাই দেই চেপেটি বাইদেউ, বেয়া নাপাব কোৱাৰ কাৰণে। মই কথাবোৰ ভালদৰে নাজানো কিন্তু, হ'লেও মেমনি পেহীয়ে ইমান কান্দিছে মোৰ বেয়া লাগিছে। মই কিন্তু
যদি সাবলে বিচাৰে চেনেলটো সাবস্ক্রাইব কৰি থৈ দিব আৰু এই লাইক কৰিব কমেন্ট কৰিব আৰু এটা কথা কইনা সৈতে পৰীক্ষা হ'ব মানে হেতু কাৰণে ভিডিওটো শর্টছট দিছো আৰু কেতিয়াবা দিব নোৱাইবো পাও দেই হেতু কাৰণে আপোনালোকে এই অপেক্ষা কৰিব পৰীক্ষা হেখালকে আজি আহিছো আহা খন্দাত লগ পাম দিয়া।